বুহাল উইদৰ দৃশ্যটো কৈছো আৰু বুহাল উইদৰ পাৰত আমি উপস্থিত হৈছো আজি নৱবৰ্ষৰ প্ৰথম দিনা সকলোৱে সম্পূৰ্ণৰে হাস খোৱাৰ মানুহৰে যেতিয়া ঘাট প্ৰতিঘাট সুখ দুখৰ মাজৰে 2022ক আমি বিদায় দিলো আৰু আজি 2023 বৰ্ষৰ প্ৰথম দিন আৰু পহিলা দিনটোত আমি মাজুলীৰ সংবাদকৰ্মী সকল একত্ৰিত হৈ সম্পূৰ্ণৰে আসলতে হাস খোৱাৰ মানুহৰে এই ব্ৰহ্মপুত্ৰৰ পাৰত উপস্থিত হৈছো আৰু আমি দেখো আসলতে যেতিয়া সকলোৱে সুখ দুখৰ মাজৰে 2022ক বিদায় দি এই নতুন বছৰটি সকলোৱে আদৰণি জনাইছে আৰু আমিও এই 2023 বৰ্ষক আদৰণি জনাইছো আৰু দেখুৱাইছো প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশ মাজুলীৰ এয়া মাজুলীৰ প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশৰ মাজত আমি সকলোৱে সম্প্ৰীতিৰে সাজ খোৱাৰ মানুহৰে আজি উপস্থিত হৈছো সুন্দৰ পৰিৱেশ আচলতে প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশৰ মাজত এয়া বালিভোজ বুলি ক'ব লাগিব যিহেতু আমি বহুত দূৰলৈ যোৱা নাই এয়া বালিভোজ খাইছো আমি যিহেতু আমি মাটিৰ মানুহ মাটিৰ গুণ পোৱা মানুহ আৰু সঁচা মনৰ মানুহ সেয়েহে প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশত আহি উপস্থিত হৈছোহি সকলোৱে 2023ক আদৰণি জনাবৰ বাবে এয়াই হৈছে আমাৰ সম্প্ৰীতি গোটেই সংবাদকৰ্মীসকল সকলো আহি আমি ব্ৰহ্মপুত্ৰৰ পাৰত এসাঁজ কাটোহি আজি আৰু সকলোৱে এসাঁজ খোৱাৰ পিছত এই আজি আপোনাৰ শীতৰ আমেজ একুৰা জুইজোৰা নদীৰ পাৰত আগফালে মহাবাহু ব্ৰহ্মপুত্ৰ আৰু এয়া বলুকা দৃশ্য দেখিছে তাৰ সমান্তৰালভাৱে তাৰ ইটো বাওঁফালে এয়া প্ৰকৃতিৰ বিনন্দীয়া যি সেউজীয়া পৰিৱেশ এয়া সুন্দৰ দৃশ্য বুলি ক'ব লাগিব আৰু একেলগে আমি এসাঁজ খাই আজি নৱবৰ্ষক আদৰণি জনাইছো যিহেতু ঘাট প্ৰতিঘাটৰ মাজেৰে সুখ দুখৰ মাজেৰে আমি 2022ক বিদায় দিলো যিহেতু আমি সংবাদকৰ্মী বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে সংবাদ পৰিৱেশন কৰি মানুহৰ ভাল পোৱা লগতে গালি গালাজ সকলোখিনি সহি সংবাদ পৰিৱেশন কৰাৰ পাছত এই 2022ক বিদায় দি নতুনক আদৰণি দিছো মই দেখুৱাইছো এয়া সকলো সংবাদকৰ্মীসকল আছে যিহেতু জ্যেষ্ঠ আমাৰ সাংবাদিক মাজুলী জিলা আপকুৰ আমাৰ সভাপতি ডাঙৰীয়া আছে কি কয় দাদা আজি দিনটোত প্ৰথমটো দিন আজি নতুন বছৰ তাৰ মাজত আজি এখনতে আমি একেলগে আচলতে সুখ দুখৰ সমভাগী হলো সকলোৱে একেলগে এসাঁজ খালো ভাল লাগিল পৰিৱেশটো সঁচাই এটা ভাল লগা পৰিৱেশ ন ভাল লগা পৰিৱেশ যিহেতু আমি বহুখিনি ঘাট প্ৰতিঘাটৰ মাজেৰে বাতৰি কৰি ফুৰো মানুহে ভালো পায় সদায় ভাল আৰু বেয়াৰ মাজত আমি দৌৰি ফুৰো তাৰ মাজত খন্তেক উলিয়াই আজি সকলোৰে সুখ হওক আহিবলগীয়া বছৰ সুখ আৰু সমৃদ্ধিৰে ভৰি পৰক প্ৰতিটো দিন প্ৰতিটো পল ধন্যবাদ এয়া দেখিছে আপোনালোকে এয়া একুৱা জুই জ্বলি আছে সুন্দৰকে কেনেকে চাওক আপোনালোকে এয়া আমাৰ ভাস্কৰ দা কি কব বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে আমি একদম ধুনীয়া হৈছে বৰ সুন্দৰ পৰিৱেশ সংগীত আৰু ভাল লাগে আৰু একদম নান্দনিক পৰিৱেশ এটাৰ মাজত আমি আছো আৰু ভাল লাগিলে আপোনালোকে চাব ইয়াতে কটাম কি কব প্ৰথম বছৰ বুলি খালো আৰু সকলোৱে মিলি জুলি হয় ইয়াৰ পাছতো ৰবলৈ কেতিয়াবা সময় নাপায় একেলগ হবলৈও কেতিয়াও সময় নাপায় এই প্ৰথম দিনা বুলি অকণমান সময় একেলগ হলো সকলোৱে মিলি খালো ভাল লাগিল ইমান এটা ধুনীয়া পৰিৱেশৰ মাজত ভাল লাগিল আমি আচলতে ব্যস্ত হৈ থাকো প্ৰতি মুহূৰ্ততে আৰু নতুন বছৰৰ আজি প্ৰথম দিনটো আমি একেলগ হলো আমি জ্যেষ্ঠ আমাৰ ঘনিষ্ঠ আমি সকলো সাংবাদিক একেলগ হৈ আজি সম্প্ৰীতিৰ সাজ খালো খুব ভাল লাগিল আৰু তোমালৈ ধন্যবাদ এয়া সঞ্জিতে জুই ফুৰাই আছে বহুত তাত ঠাণ্ডাটো বেছি যদু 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 গোটেই আজি খাদ্যখিনি গোটেই আয়োজন আচলতে যদুৱে কৰিলে যদু কি কি আজি ব্যৱস্থা কৰা হ'ল আমাৰ খানাটোত মাছ আছিলে আৰু গাহৰি মাংস আছিলে যিহেতু আচলতে প্ৰতিটো দিনে আচলতে এটা এটা নতুন কথা কৈ দিয়ে বুলি ক'ব লাগিব প্ৰতিটো দিনে নতুন নতুন কথা কৈ আহে আমি কেনেধৰণে পাৰ কৰিছো দিনবিলাক আৰু আজি নতুন বছৰটো প্ৰথম দিনত কি পাইছা ঘাট প্ৰতিঘাটৰ মাজেৰে আচলতে বছৰবোৰ পাৰ হয় আৰু এটা সম্প্ৰীতিৰ এটা বছৰ হওক এই 2023টো সকলোকে ইংৰাজী নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিলো আৰু আজি পহিলা বছৰ প্ৰথমটো দেওবাৰ আজি আচলতে আৰু প্ৰথমটো দিন আমি সকলো সাংবাদকৰ্মী ইয়াত একত্ৰিত হলো এসাঁজ একেলগে খালো নদীৰ পাৰত খুব ভাল লাগিল প্ৰাণ প্ৰাণ কেনেকুৱা সঁচাই আজি ভাল লাগিলে যিহেতু আমি বাতৰি পাছত দৌৰি ফুৰো গতিকে আজি পহিলা 1 তাৰিখ 2023 বৰ্ষ সকলোৱে একেলগ হৈ এসাঁজ খালো সঁচাকৈ সুন্দৰ লাগিল।